তো হয় গাইজ, আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই ৰোহন। আজি ক'তো নাযাওঁ, মতলব মই যোনটো জেগাত আছোঁ, মতলব যোনটো কলেজৰ হোষ্টেলত আছোঁ, অলপ কলেজৰ কেম্পাছ হোষ্টেল আপোনালোকে দেখাবলৈ চেষ্টা কৰিম। চি আই টি কোকৰাঝাৰনো কেনেকুৱা হয়, আৰু প্লাছ মই নতুন হোষ্টেলত আহিলোঁ, মোৰ হোষ্টেলনো কেনেকুৱা হয়, আমি মই ভাতনো কেনেকুৱা কেনেকৈ দিয়ে, মতলব ব্ৰেকফাষ্ট কেনেকৈ দিয়ে, ভাত কেনেকৈ দিয়ে, সেইবোৰ অলপ দেখাবলৈ চেষ্টা কৰিম। তো অলপ ভিডিঅ'টো আৰম্ভ কৰোঁ। এণ্ড যোনে যোনে মোৰ ভিডিঅ'ত মতলব মোৰ চেনেলত নতুন নতুনকৈ আহিছে, লাইক কমেণ্ট এণ্ড শ্বেয়াৰটো কৰি একদম ছাবস্ক্ৰাইবটো কৰিবলৈ একেবাৰে নাপাহৰিব। তো অলপ ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া বৰ্তমান মই ব্ৰাছ চাছ কৰি আহিলোঁ। এতিয়া প্লেটটো লওঁ, পানী বটলটো লওঁ, গ্লাছটো লওঁ, চাহটো খাব লাগিব ন, ৰাতিপুৱা ব্ৰেকফাষ্টটো কৰিব লাগিব, মেছত কি কি দিছে। এণ্ড তাতে মই ছেকেণ্ড ফ্ল'ৰত আছোঁ, তললৈ নামিব লাগিব, আৰু মেছটো সেইটো ছাইডত আছে। ব'লক তেনেহ'লে চাই থওঁ মেছটো চাব। আমি বৰ্তমান গৈ আছোঁ ব্ৰেকফাষ্ট কৰিব, মই আৰু মোৰ ৰুমমেট। প্লিজ ডু এণ্ড ছাবস্ক্ৰাইব। তো ব'লক মেছটোতো কেনেকুৱা হয় হোষ্টেলৰ দেখাৰ চেষ্টা কৰিম। কি বস্তু হয় জানিবলৈ হ'ল আমাৰ আজিৰ ব্ৰেকফাষ্ট, ব্ৰেড, আণ্ডা এণ্ড চাহ। আৰু আজি ইমান স্পেচিয়েল নাই। এয়া ওপৰত, এইটো মোৰ ৰুম হয়, এইটো বি উইং হয়, এইফালে চি উইং, এইফালে এ উইং, এয়া উদয়দা। অলপ তলৰ পৰা ভালকৈ দেখি আৰু ওপৰৰ পৰাতো ভালকৈ নেদেখি, জেগা নাই। এয়া চক। তো বলক এবাৰ ওপৰ টেৰেছৰ পৰা দেখাবলৈ এবাৰ চেষ্টা কৰিম, বলক চাওঁ আমি। এয়া আহি গ'লোঁ টেৰেছত, হোষ্টেল টেৰেছত। ইয়াৰ পৰা বহুত মজা ভিউ দিয়ে, সেইটো দেখাইছে যেতিয়া। এইফালে তলত গ্ৰাউণ্ড, এইটো গোটেই হোষ্টেল। এয়া প্লাছ এইফালে, এইটো ছাইডত গোটেই অল কলেজ কলেজ দেখি থাকি। এইটো চাওঁ, চাব আপোনালোকে, ৰ'ব দেখাই আছোঁ। সেইটো ছাইডত গোটেই অল কলেজ, সেইটো দেখাইছিলোঁ যে অডিটৰিয়াম, এইটো হ'ল অডিটৰিয়াম। সেইটো চাইড যিমান দূৰলৈকে দেখি আছে সিমান দূৰলৈকে গোটেই আমাৰ কলেজৰ ডিপাৰ্টমেণ্টবোৰেই হয়। প্লাছ সেইখনো বেলেগ হোষ্টেল এখন হয়, এছ জে বুলি কয় সেইজন, সেইখন হোষ্টেলৰ নাম, আমাৰখন জে ডি বুলি কয়। সেইফালে ইয়াৰ পৰা দেখি থাকি ছেকেণ্ড গেট, এইফালে হাই ৰোড আছে, টাউন যোৱা হাই ৰোড, এইফালে এনেকৈ দি। তো হেই গাইজ, এতিয়া টাইম হ'ল 1 বাজিলে। আমাৰ আজি মানে ভাবিছোঁ মানে অলপ বাহিৰৰে ভাত ভাত পানীটো খাওঁগৈ আৰু, মানে কি মেছতনো কিমান খাম, সদায় সদায় মেছতে খাই আছোঁ, যেতিয়া অলপ বাহিৰতো যাওঁ, অলপ অলপ এই ৰুমতনো সোমাই সোমাই আমনি লাগিছে, এতিয়া অলপ বাহিৰত যাওঁ, বাহিৰত অলপ খাই আহোঁ বুলি ভাবিছোঁ। তো আজি মেছটো নেদেখাওঁ, ৰাতিলৈ আপোনালোকক মেছটো দেখাই আছোঁ, ৰাতি কেনেকুৱা হয়, কি কি দিয়ে, তো চাই থাকোঁ। এইটো হ'ল ডাইনিং হল, এইফালে আমাৰ হোষ্টেল, এইটো বেলেগ হোষ্টেল আছে, এছ জে, এইটো আমাৰ জে ডি হয়। আমি আজি বাহিৰতে যাওঁ, ইয়াতে নাখাওঁ আৰু, বাহিৰত যাম, বাহিৰত অলপ খামগৈ আৰু, মতলব সদায় সদায়নো কিমাননো ৰুমত খাম আৰু, ইয়াতে খাম আৰু হোষ্টেলত, বাহিৰত খাব যাওঁ আজি। তো ব'লক চাই আছোঁ, দেখাই আছোঁ আপোনালোকক। খাব নাই যোৱা আছিলে নেকি? এই আমি বাহিৰৰ পৰা ভাত চাত খাই ঘূৰি আহিলোঁ,
তো হোস্টেল অলপ নাজারা দেখাম প্লাস আপনার রাতে কি কি হয় দেখাব চেষ্টা করি। তো বলক চাই থাকো ভিডিওটো। তো হে গাইস, বর্তমান বহুত রাতি হল, 10টা বাজিলে। তো আমি বলক ৰাতি ভাতটো খাই আহোঁ, এতিয়া আপোনাৰ আমাৰ মেচটো দেখাবলৈ চেষ্টা কৰিম। তো বলক গৈ থাকোঁ। লেন থাকিব, লেন জিন্দাবাদ। বেচেনি ঐ বুঝিনি কামটা কর না, এই দৌড় রওনা, এই দৌড় ইয়াত দিব হয়েছে। উধর মে বেঁচে গেছে, আরে বাপরে, এ হো গিয়া। ডাঙৰ চাই জলকীয়া এটা দেচোন, একদম বিগ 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 একদম জলকীয়া। হ্যাঁ, থ্যাংক ইউ, 10টা মাইকি পাই যা। পাপড় বেশি খালো স্বাস্থ্যৰ কাৰণে বেয়া। এয়া খাবলৈ পাইছ, সেইটো হ'ল ডাইনিং হল আমাৰ। এছ বেচেনি পেট দিয়া, এইফালে হ'ল ৰাতিৰ নাজাৰাটো। এনেকুৱা হয় হোষ্টেলৰ তলতে খেলি আছে, এই ওপৰ টেৰেছ, এইফালে নাজাৰাটো একোৱাই। তো বাই বাই গাইজ, আজিলৈ মই ইমানতে ৰাখিছোঁ। নেক্সট আকৌ আপোনালোকে ভিডিঅ'টো ভাল পালে বুলি, যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবটো কৰি বেল একাউণ্টটো একেবাৰে নাপাহৰিব। তো বাই বাই গাইজ, তো